লকডাউনৰ সময়ছোৱাত যাতে খাটি খোৱা জনসাধাৰণ ভোকত থাকিব নালাগে তাৰ বাবে চৰকাৰৰ লগতে ব্যৱস্থা গ্ৰহণ কৰিছে মানৱ দৰদী বিভিন্ন সংগঠন ব্যক্তি বিশেষে। সমাজকৰ্মী বিতুপন শইকীয়ায়ো নিজৰ উৎপাদিত বহু পৰিমাণৰ খাদ্যশস্য ৰাইজৰ মাজত বিতৰণ কৰে। গোলাঘাটৰ বিভিন্ন অঞ্চলত য'ত মিনিমাম হোৱাৰ কাৰণে অত্যাৱশ্যকীয় যিবোৰ বস্তু নাইকিয়া হৈছে এই বস্তুবিলাকৰ যোগান ধৰাটো থকাজনৰ নথকাজনৰ প্ৰতি যিটো দায়বদ্ধতা সেই দায়বদ্ধতা আজি আমাৰ দেখুওৱাৰ সময় হৈছে। আমি মানুহে মানুহৰ বাবে যিখিনি কৰিব লাগে আজি কৰি দেখুওৱাৰ সময় হৈছে। সেইবাবে মই বাগান অঞ্চলৰ পৰা ইত্যাদি কৰি বিভিন্ন অঞ্চলত বিশেষভাৱে আমাক খোৱাৰ লগত কেঁচা শাক পাচলিৰ পৰা অন্যান্য বস্তু লাগে সেইখিনি মই আমি ৰাইজৰ বাবে কিছু দিয়াৰ কাৰণে প্ৰয়াস কৰিছোঁ। সেইখিনি নিশ্চিতভাৱে আজিৰ তাৰিখত মানুহৰ বাবে কিবা এটা কৰা হ'ব বুলি। আপুনিও সাৱধানতাৰ মাজত থাকি আৰ্তজনক সহযোগিতা আগবঢ়াওক, কিন্তু সাৱধানতা অৱলম্বন কৰক, সুৰক্ষিত থাকক।